কালি গৈছিলোঁ কেকৰ দোকানত এগলেছ কেক এটা আনিব। গৈ দোকানীজনক ক'লোঁ। দোকানীজনে মোৰ ফালে অলপ বেলেগকৈ চালে। মই ভাবিলোঁ নুশুনিলে চাগে, সেইবাবে আকৌ ক'লোঁ। তাৰপিছত তেওঁ নিজেই সুধিলে, কি লাগে তোমাক, ভালকৈ কোৱাচোন। তাৰপিছত মই ভাবিলোঁ তেওঁ চাগে ইংৰাজীত এগলেছ কেক লাগে বুলি কৈ থকা বাবে তেওঁ বুজাই নাই। সেই ভাবি অসমীয়াত ক'লোঁ, কণী নিদিয়া কেক এটা দিব। তেতিয়া তেওঁ হাঁহি হাঁহি ক'লে যে ভণ্টি, সেইটো এগলেছ কেকহে কয়, কেকলেছ কেক নহয় নহয়। তাৰপিছতহে মই বুজিলোঁ। তেতিয়াৰ পৰা মই এগলেছ কেক ক'ব এৰি কেকলেছ কেক কৈ আছোঁ। নিজেই কৈছোঁ কিবা আৰু ভাবিছোঁ আনক কিবা। কি যে হ'ব, ৰাম ৰাম হৰি হৰি।